নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ পৰা পুনৰ ঘোষণা কৰা জেইলাৰৰ পদৰ সম্পৰ্কত। ইতিমধ্যে অসম পুলিচত বহুতো পদ খালী হৈছে। এই সম্পৰ্কত আগতে মই দুটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। আজি ভিডিঅ'টোত জেইলাৰ পদৰ সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন। ইয়াত আপোনালোকে চাওক 32টা এছিষ্টেণ্ট জেইলাৰৰ পদ খালী হৈছে আৰু এই 32টা পদৰ বাবে যদি আপুনি আবেদন কৰিব খোজে তেতিয়াহ'লে SLPRBৰ যিটো ৱেবছাইট www.slprbassam.in ত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব আৰু অনলাইন 7 তাৰিখৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু ফেব্ৰুৱাৰীৰ 5 তাৰিখলৈকে আপোনালোকে অনলাইন কৰিব পাৰিব। 5 তাৰিখ লাষ্ট ডেট। এতিয়া এই পদসমূহৰ পে স্কেল হ'ল 14,000ৰ পৰা 60,500 টকা আৰু গ্ৰেড পে হ'ল 8,700 টকা। কেটেগৰী ৱাইজ পোষ্টসমূহ আপোনালোকে চাওক। কেটেগৰী আনৰিজাৰ্ভৰ মেল কেণ্ডিডেটৰ বাবে আছে 22 আৰু ফিমেলৰ বাবে 1। টোটেল পদ আছে 23। OBC MOBC মেল কেণ্ডিডেটৰ 3, ফিমেলৰ নাই আৰু টোটেল পদ 3। SCৰ 1 মেল কেণ্ডিডেটৰ, ফিমেলৰ নাই। নেক্সট ST প্লেইনৰ হ'ল মেল কেণ্ডিডেটৰ 3 আৰু ফিমেলৰ নাই। STHৰ মানে হিলছ এৰিয়াৰ মেল কেণ্ডিডেটৰ 2। গতিকে মেল কেণ্ডিডেটৰ বাবে 31টা ইয়াত পদ আছে আৰু ফিমেলৰ বাবে অনলি 1টা পদ আছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাই লওক। দ্য কেণ্ডিডেট মাষ্ট ছেটিছফাইড দ্য ফলোয়িং ক্ৰাইটেৰিয়া। নেশ্যনেলিটি আপোনালোকৰ যিহেতু ইণ্ডিয়ান হ'বই লাগিব আৰু পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ। নেক্সট আহিলে আপোনালোকৰ নাম লোকেল এমপ্লয়মেণ্ট এক্সচেঞ্জত ভৰ্তি কৰি থোৱা হ'ব লাগিব। নেক্সট কেণ্ডিডেট মাষ্ট স্পীক আছামিজ অৰ এনি আদাৰ ষ্টেট লেংগুৱেজ। কেণ্ডিডেটে অসমীয়া ভাষা ক'ব পাৰিব লাগিব। নেক্সট আহিলে এজ 21ৰ পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'লে আপুনি এপ্লাই কৰিব পাৰিব আৰু ৰিলেক্সেশ্যন থাকিব 5 ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব আপোনালোকৰ SC ST P আৰু ST হিলছৰ বাবে। 3 ইয়েৰ্ছ থাকিব OBC MOBC কেণ্ডিডেটৰ বাবে। 2 ইয়েৰ্ছ থাকিব এক্স ছাৰ্ভিচমেণ্টৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাই লওক। দ্য কেণ্ডিডেট মাষ্ট বি এ গ্ৰেজুৱেট ইন আৰ্টছ ছায়েন্স কমাৰ্চ অৰ ইকুইভেলেণ্ট ষ্ট্ৰীম। মানে আপুনি যিকোনো ষ্ট্ৰীমৰ যদি গ্ৰেজুৱেশ্যন লৈছে তেতিয়াহ'লে আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব। ফিজিকেল ফিটনেছ এণ্ড ষ্টেণ্ডাৰ্ডছখিনি চাই লওক। হাইট হ'ব লাগিব মেল কেণ্ডিডেটৰ জেনেৰেল OBC MOBC STৰ 162.5 চেণ্টিমিটাৰ আৰু ফিমেলৰ হ'লে 144.5 চেণ্টিমিটাৰ। ST হিলছ এণ্ড ST প্লেইনৰ মেল কেণ্ডিডেটৰ 160 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটৰ 142 চেণ্টিমিটাৰ। কেনেকৈ এপ্লাই কৰিব? যিহেতু আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব, গতিকে www.slprb.in ত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। পাছপৰ্ট চাইজ আপোনালোকৰ ফটোগ্ৰাফ লাগিব। ডকুমেণ্টছ কি লাগিব আপোনালোকে চাই লওক। চাৰ্টিফিকেট ফৰ প্ৰুফ অফ এজ, অৰ্থাৎ আপোনালোকৰ এজ প্ৰুফৰ বাবে চাৰ্টিফিকেট দিব লাগিব। এডমিট কাৰ্ড, চাৰ্টিফিকেট অফ SSLC, পাছ চাৰ্টিফিকেট অফ গ্ৰেজুৱেশ্যন BA BSc BCom। নেক্সট আহিলে মাৰ্কশ্বিট অফ গ্ৰেজুৱেশ্যন BA BSc BCom। ইন কেছ অফ এক্স ছাৰ্ভিচমেন অফ ডিচাৰ্জ কপি অফ আইডেণ্টিটি কাৰ্ড অফ এক্স ছাৰ্ভিচমেন এইখিনি দিব লাগিব। এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড লাগিব আৰু চাৰ্টিফিকেট অফ কাষ্ট ডকুমেণ্টছ আপোনালোকৰ লাগিব। চিলেকশ্যন প্ৰচিডিঅ'ৰটো আপোনালোকে চাওক। চিলেকশ্যন প্ৰচিডিঅ'ৰত ৰিটুন টেষ্ট আপোনালোকৰ থাকিব। ৰিটুন টেষ্টত 100 মাৰ্কছৰ ৰিটুন টেষ্ট হ'ব আৰু OMR চিট দিব, যিহেতু মাল্টিপুল চইচ কুৱেশ্যন থাকিব আৰু আপোনালোকে OMR চিট ফিল আপ কৰিব লাগিব। নিগেটিভ মাৰ্কিঙো কিন্তু আপোনালোকৰ ইয়াত থাকিব, সেইটো চবতছে গুৰুত্বপূৰ্ণ মাৰ্কিং। যিহেতু 1/2 অৰ্থাৎ হাফ মাৰ্কিং আপোনালোকৰ ৰং আনচাৰৰ বাবে যাব। যদি আপুনি এটা প্ৰশ্ন উত্তৰ ভুল কৰে তেতিয়াহ'লে সেই প্ৰশ্নটো মানে 0.50 আপোনাৰ নম্বৰ কটা যাব। গতিকে আপোনালোকে যেতিয়া প্ৰশ্নখিনি উত্তৰ লিখিব সাৱধানে লিখিব। যিটো প্ৰশ্ন উত্তৰ সম্পূৰ্ণকৈ নোৱাৰে সেই প্ৰশ্নৰ উত্তৰ লিখিবলৈ চেষ্টা নকৰিব। নেক্সট এই আপোনালোকৰ 100 মাৰ্কছৰ যিখন কুৱেশ্যন পেপাৰ থাকিব তাত কি আহিব চাই লওক। দ্য কুৱেশ্যন উইল বি লজিকেল ৰিজনিং, এপ্টিটিউড, ইংলিছ কম্প্ৰিহেনশ্যন, মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী,
এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া এণ্ড জেনেৰেল নলেজখিনি বিষয়ৰ ওপৰতে আপোনালোকৰ কুৱেশ্যন আহিব। কুৱেশ্যন পেপাৰ আপোনালোকৰ ইংৰাজী, অসমীয়া, বড়ো আৰু বেংগলী ভাষাত আহিব। নেক্সট আপোনালোকৰ ফিজিকেল ইফিচিয়েঞ্চি টেষ্টত 40 মাৰ্কছ থাকিব। কাৰণে 800 মিটাৰ আৰু মেইলৰ কাৰণে 1600 মিটাৰ্ছ আপোনালোকে দৌৰিব লাগিব। লং জাম্প থাকিব 335 চেণ্টিমিটাৰ মিনিমাম মেইলৰ কাৰণে আৰু ফিমেইলৰ কাৰণে 244 চেণ্টিমিটাৰ মিনিমাম। ইয়াত আপোনালোকৰ 3টা চান্স থাকিব। গতিকে এই ন'টিছখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে সম্পূৰ্ণ তথ্যখিনি ইয়াত পঢ়ি চাব। আজি ভিডিঅ'টোত আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।